কেরালার ওয়াইডারত ভয়ঙ্কর ভূমিস্খলনত নিহতর সংখ্যা 308 জনলৈ বৃদ্ধি। চতুর্থ দিনাও কেরালার ওয়াইনারত অব্যাহত আছে উদ্ধার অভিযান। ভূমিস্খলনৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছে প্ৰায় 200ৰো অধিক লোক। এতিয়াও ধ্বংসস্তূপৰ তলত বহু লোক আবদ্ধ হৈ থকাৰ সন্দেহ প্ৰকাশ কৰিছে। প্ৰতিকূল বতৰৰ বাবে ব্যাঘাত জন্মিছে উদ্ধাৰ অভিযানত। 40টা উদ্ধাৰকাৰী দলে ৰাজ্যখনত দিনে নিশাই উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। প্ৰচণ্ড বৰষুণৰ পাছতে থ্ৰিচুৰ, মল্লাপুৰম, কোজিকোড়, ওয়াইনার, কুন্নুর আর কাসরগোড় জেলার সকল শিক্ষানুষ্ঠান আজিও বন্ধ থাকে। I have been here since yesterday. As I said yesterday, this is a terrible tragedy. We yesterday went to the site. We went to the camps. We assessed the situation there. And today we had a meeting with the administration and the panchayat. They briefed us on exactly the number of casualties they expect, the number of houses that have been damaged and their strategy. बहुत सारी डेड बॉडीज को पहले रिकवर किया जा चुका है, बहुत से अभी मलबे में दबे हुए हैं, तो उनमें मेन फोर्स की बचत को देखते हुए ये जो जहां पे इंडिकेशन हो रहा है वहां पे, क्योंकि बहुत सारा एरियाज हमें दिया गया है, तो उस एरियाज में इसको जहां पे लगाया जाता है वो वहां पे, कल भी हमने काम किया तो कल दो डेड बॉडीज रिकवरी हुई हमें। जो मलबा है वो उसको निकालने में ह्यूमनली इम्पॉसिबल है, तो जेसीबी ने कल आके हमारी बहुत मदद की तो कुछ बॉडीज रिकवर हो पाई। साथ में हमारे साथ में डॉग स्क्वाड चल रहे हैं जो बिल्कुल आइडेंटिफाई कर देता है, बिल्कुल क्लियर कट इंडिकेशन दे देता है कि यहीं पे बॉडी। ভূমিস্খলনৰ ফলত বহুকেইটা পথ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰাৰ লগতে এখন দলং সম্পূৰ্ণৰূপে ক্ষতিগ্ৰস্ত হৈছে। কেৰাই চাৰিদিন ধৰি কৰা পৰিশ্ৰমৰ অন্তত চোৰালমালাত থকা দলংখনৰ ঠাইত এখন 90 ফুট দীঘল এখন ব্ৰেইলী দলং নিৰ্মাণ কৰিবলৈ সক্ষম হৈছে। মুণ্ডাকাই আৰু পুঞ্জিৰী মাতম গাঁৱত অধিক ভয়ংকৰ হৈ পৰিছে পৰিস্থিতি। উদ্ধাৰ অভিযানত ব্যৱহাৰ কৰা হৈছে স্নিফাৰ ডগ। বহু লোক বোকাত আবদ্ধ হৈ থকাৰো সন্দেহ কৰিছে উদ্ধাৰকাৰী দলে। ইতিমধ্যে ড্ৰোনেৰে উদ্ধাৰকাৰী দলে অনুসন্ধান চলাই আছে। অনুসন্ধানৰ বাবে তামিলনাডুৰ পৰা অনা হৈছে 6টাকৈ স্নিফাৰ ডগ। তো আজ ইস অপাৰেশ্যন কা সার্চ অপাৰেশ্যন কা চৌথা দিন হে। কল শাম 6 বজে হামারা জো বেলি ব্রিজ হে 24 টন লোড ক্লাসিফিকেশন ও হাম থ্রু কর চুকে হে। और उससे अभी आप देख सकते हैं कि आप यहाँ पहुँच पाए हैं। ये पुंजरी मट्टा है जो कि एक इस लैंडस्लाइड का जो एक्सट्रीम अपस्ट्रीम जो एरिया है इसके आगे तकरीबन और 500 मीटर 1 किलोमीटर तक जहाँ लोग बस रहे थे उधर डैमेज हुआ है। बट दिस इज़ मोर और लेस एट द वेरी सोर्स ऑफ द लैंडस्लाइड, द फादेस्ट एंड वेयर देयर इज हैबिटेशन। ঘটনাস্থলীত কেৰালা চৰকাৰৰ কেইবাজনো মন্ত্ৰীয়ে শিবিৰ পাতি ইতিমধ্যে উদ্ধাৰ অভিযানৰ তদাৰক কৰি আছে। ধ্বংসস্তূপৰ পৰা উদ্ধাৰ হোৱা আহতসকলৰ চিকিৎসাৰ বাবে ওয়াইনাৰৰ চিকিৎসালয়ত ICU সাজু হৈ আছে বুলি জনাইছে কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বীণা জৰ্জে। এই পৰ্যন্ত 199টা মৃতদেহৰ মৰণোত্তৰ পৰীক্ষাৰ কাম সম্পূৰ্ণ হৈছে ওয়াইনাৰত। পরিস্থিতি অধিক ভয়ঙ্কর হওয়ার সম্ভাবনাও ব্যক্ত করেছে কেরালা সরকারে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।